আছে দৰব আপোনালোকক বক্স স্বাগতম জনাইছো। আজি 15 জুলাই 2019 আজি দিনটো আপোনালোকৰ কেনে যাব আহক তেনেহ'লে ৰাশিফল শৃংখলালৈ আগবাঢ়ো। মেঘ ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি শত্ৰুৱে আমনি কৰিব, বেমাৰ আজাৰৰ কাৰণে প্ৰব্লেম পাব পাৰে, খৰচৰ পৰিমাণ বৃদ্ধি হ'ব, ঘৰৰ আজি প্ৰতিকূল পৰিৱেশৰ সৃষ্টি হ'ব পাৰে। বৃষ ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি দিনটোত সৰু সুৰা জাৰ্ণি হ'ব, যিকোনো কাম নিজৰ বুদ্ধিৰ দ্বাৰা কৰি তাৰ পৰা আজি লাভৰ মুখ দেখা পাব বৃষ ৰাশিৰ জাতক জাতিকাই। মিথুন ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি কৰ্ম ৰিগাৰ্ডিং জাতকে আজি ভাল খবৰ মানে সুখবৰ শুনা পাব, ধনৰ আগমন হ'ব, ঘৰুৱা পৰিৱেশ খুব অনুকূল হ'ব। কৰ্কট ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি দিনটোত ভাগৰুৱা যেন অনুভৱ কৰিব, জাৰ্ণি হ'ব সৰু সুৰা আৰু ভাগ্যই আজি আপোনাক ছাপোৰ্ট কৰিব। সিংহ ৰাশিৰ জাতক জাতিকাৰ কাৰণে ধনৰ আগমন হ'ব, কিন্তু গাড়ী মটৰ চলাওঁতে সাৱধান আৰু চৰকাৰী পেনাল্টিৰ সন্মুখীন হ'ব পাৰে। কন্যা ৰাশিৰ জাতক জাতিকাৰ কাৰণে পাৰ্টনাৰশ্বিপ ব্যৱসায়ত ভাল, আজি আপোনজনৰ লগত খুব ধুনীয়া সময় অতিবাহিত কৰিব, লাভৰ মুখ দেখা পাব। তুলা ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি খৰচৰ পৰিমাণ বৃদ্ধি হ'ব, শত্ৰুৰ দ্বাৰা আজি শত্ৰুৱে আজি আপোনাক ডিষ্টাৰ্ব কৰিব পাৰে, বেমাৰ আজাৰৰ কাৰণে আজি হস্পিটেলৰ খৰচ হোৱাৰ সম্ভাৱনা আছে, কৰ্মক্ষেত্ৰত আজি কৰ্মহানিৰ যোগ আছে। বৃশ্চিক ৰাশিৰ জাতক জাতিকাৰ কাৰণে লাভৰ পৰিণাম বৃদ্ধি হ'ব, ডাঙৰ ককাই ভায়েকৰ লগত সু বায়েকৰ লগত সু সম্পৰ্ক আজি স্থাপন হ'ব, যিকোনো কাম বুদ্ধিৰ দ্বাৰা আজি আপুনি ছাকচেছ হ'ব, আনচাৰ্টিন গেইন হোৱাৰ সম্ভাৱনা আছে আৰু ভাগ্যই আজি আপোনাক পূৰ্ণ সহায় কৰিব। ধনু ৰাশিৰ জাতক জাতিকাৰ কাৰণে কৰ্মৰ ক্ষেত্ৰত আজি কৰ্মহানিৰ যোগ আছে আৰু কৰ্মৰ ক্ষেত্ৰত কলিগৰ লগত আজি ডিল কৰোঁতে সাৱধানে ডিল কৰিব, ঘৰুৱা পৰিৱেশ আজি অশান্তিময় হ'ব আৰু বাহন যদি চলায় খুব সাৱধানে চলাব। মকৰ ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি দিনটোত আপুনি যদি পাৰ্টনাৰশ্বিপ ব্যৱসায়ত যদি পইচা টকা পইচা লগায় তাৰ পৰা যথেষ্টখিনি লাভৰ মুখ দেখা পাব, ভাগ্যই আপোনাক সহায় কৰিব, সৰু সুৰা জাৰ্ণি আজি হোৱাৰ সম্ভাৱনা অধিক। কুম্ভ ৰাশিৰ জাতক জাতিকাৰ কাৰণে আজি দিনটো ধন আহিব, যেনেকৈ ধন আহিব তেনেকৈ ধন যোৱাৰো পথ মুকলি হৈ যাব, গাড়ী চলাওঁতে সদায় সাৱধান হ'ব, পেনাল্টিৰ মুখ দেখা পাব পাৰে আৰু শত্ৰুৱে আজি আপোনাক দিগদাৰ দিব পাৰে, বেমাৰ আজাৰ শত্ৰুৱে আজি আপোনাক দিগদাৰ দিব পাৰে। মীন ৰাশিৰ জাতক জাতিকাৰ কাৰণে পাৰ্টনাৰশ্বিপ ব্যৱসায় যদি কৰিব বিচাৰে তেনেহ'লে কৰিব পাৰে, আজি দিনটো আপোনাৰ কাৰণে ভাল। বৈবাহিক জীৱনৰ কাৰণে আজি দিনটো খুব ভালেৰে অতিবাহিত হ'ব, যিকোনো কাম বুদ্ধিৰ দ্বাৰা হ'ব, আনচাৰ্টেইন গেইন হোৱা সম্ভাৱনা আছে আৰু শাৰীৰিকভাৱে আজি নিজকে খুব সুস্থ অনুভৱ কৰিব। এয়াই আছিল আজিৰ দিনটোৰ ৰাশিফল। মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। এষ্ট্ৰলজি ৰিগাৰ্ডিং যদি কোনো পৰামৰ্শ ল'ব বিচাৰে মোৰ এড্ৰেছটো হ'ল ধ্ৰুৱ জৈন অপজিট গুৱাহাটী কমাৰ্চ কলেজ আৰু মোৰ ফোন নম্বৰটো ডেছক্ৰিপশ্যনত দিয়া আছে। ধন্যবাদ।